Hello everyone, welcome to my channel Walparia Kitchen. আজি মই লৈ আহিছো ধনিয়া পাতৰ চাটনি। এই চাটনিটো বনাবলৈ তেনে সহজ হয় আৰু এই ধনিয়া পাতটো বনাবৰ কাৰণে মই মেইন ইনগ্ৰেডিয়েন্টস ধনিয়া পাত কৰ পৰা কালেক্ট কৰিলো বলকচোন চাও। এয়া মোৰ মিনি কিচেন গাৰ্ডেন। মইতো কিবা কিবি ঘৰতে লগাই থাকো, আপোনালোকক দেখাই থাকো। মই তেনেকে ডাঙৰ প্লাষ্টিকৰ বাউল এটাত এনেকে ধনিয়া লগাইছো এবাৰ, কাৰণ বজাৰত যিহে জুইচাই দাম আছিলে মই যেতিয়া এখিনি লগাইছিলো, এতিয়া পিছে অকমান দাম কমিলে। আৰু কাখতে মই আগতে যে ধনিয়া পাতৰ লগতে যে পুদিনা পাতৰ চাটনি ৰেচিপিটো দিছিলো, হেইটো বাউলৰ পৰা চিঙি আনি ইয়াতে অকমান পুদিনা লগাই দিলো। আৰু লগতে এয়া চাওক, নহৰু মই ৰুইছো। এই নহৰুৰ পাতকেইটা কণীৰ ভাজিলে আৰু সৰু মাছৰ চৰচৰি বনালে খুবেই প্ৰয়োজন হয় আৰু খুবেই টেষ্টি হয়। সেইকাৰণে মই এইখিনিও কৰিলো। আৰু লগতে বেলেগ সাইডত আৰু আছে, মই পিয়াজৰ বাগানো কৰিছো আৰু ধনিয়া মই বেলেগতো পেলাইছো। সেইখিনি বাৰু দেখুৱাম মই আৰু এদিন। এতিয়া মই এইখিনি চিঙি লম। এইখিনি চিঙি থাকোতে দেখিলো যে মোৰ বাগানতে এই যে ফুল ফুলিছে, দেখিছে চাওক মকৰাটো কেনেকে মোৰ কেমেৰাটো দেখা পাই হিচাকে গম পাইছে মই হা কেনেকে দৌৰ মাৰিছে। চাওক এইপিনে ওলাই আহিছে এবাৰ। এতিয়া বলক আমি ৰেচিপিটোলৈ একবাৰ হু। ৰেচিপিটো বনাবলৈ তেনেই সহজ হয়, ইনগ্ৰেডিয়েন্টসও খুব কম লাগে আৰু লগতে সময়ও খুব কম লাগে। আটাই খাই খুব ভাল পাব। এইখিনি সময়ত যেহেতু ধনিয়া বজাৰত বহুত উপলব্ধ হয়। এয়া মই তাৰ কাৰণে লৈছো এটা বিলাহী, জলকীয়া লৈছো 4টা আৰু পুদিনাৰ পাত, লগতে আদা মাত্ৰ এখিলা। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে দুফুটা নহৰু দিব পাৰে, মই দিয়া নাই। আৰু পিয়াজো ইউজ নকৰো। আৰু জলফাই ঠাইত আপোনালোকে নিমু টেঙাৰ ৰস ইউজ কৰিব পাৰে। আৰু মেইন ইনগ্ৰেডিয়েন্টস ধনিয়া পাত, এইখিনি কিন্তু ভালকে ধুই ল'ব। আৰু লাগিব আমাক পৰিমাণ অনুযায়ী নিমখ। এতিয়া মই সৰু মিক্সাৰ জাৰটোত বিলাহী আৰু জলফাইখিনি এনেকৈ কাটি ৰেডি কৰি লৈছো। আৰু লগতে মই এতিয়া ইয়াতে এড কৰিম জলকীয়া কেইটা। যেহেতু সৰু মিক্সাৰ জার লৈছো, এবাৰতে গোটেইখিনি নাটিব, মই সেইকাৰণে দুবাৰতে কৰি ল'ম। আপোনালোকে ডাঙৰ জাৰো ল'ব পাৰে। মোৰ জাৰটোত মই কিবা অকমান বেলেগ থৈ দিছো, সেইকাৰণে এইটোৱে ইউজ কৰিলো। এতিয়া মই এইখিনি মাৰি ললো। এইখিনি হৈ গল। এতিয়া মই ইয়াতে পুদিনাৰ পাতখিনি লগতে ধনিয়াৰ পাতখিনিও দি দিম। ধনিয়াৰ পাতখিনিৰ এটা কথা মন কৰিব, এই ঠাৰিখিনি পেলাই দি অকল পাতকেইটা নলব আপোনালোকে। এই ঠাৰিখিনি দিলেও কিন্তু চাটনিটো খাই খুব ভাল লাগে। এতিয়া আমাৰ ইয়াতে পৰিমাণ অনুযায়ী নিমখ দিম। নিমখৰ পৰিমাণটো যদি এনেকে দিওতে আপোনালোকৰ অসুবিধা হয়, তেনেহলে চাটনিটো বনোৱাৰ পিছতো নিমখৰ পৰিমাণটো চাই দিব পাৰিব। ফ্ৰেণ্ডছ, মোৰ চেনেলটো আপোনালোকে প্লিজ সাবস্ক্ৰাইব, শ্বেয়াৰ, লাইক আৰু আপোনালোকৰ ভ্যালুয়েবল কমেন্ট কৰিব নাপাহৰিব আজি ৰেচিপিটো চাই। আৰু এনেকুৱা ধৰণৰ ৰেচিপি পাবৰ কাৰণে প্লিজ সাবস্ক্ৰাইব কৰিব। এয়া মোৰ চাটনিটো হৈ গল। চাওক কালাৰটো দেখিয়ে ইমান ধুনীয়া লাগিছে আৰু ইমান ধুনীয়া এটা সুগন্ধি আহিছে। ধনিয়া, পুদিনা আৰু টেঙা টেঙা জলফাইৰ খুব ধুনীয়া হৈছে। খুব টেষ্টি লাগে খাই আৰু খুব হেলদিও হয়। এইখিনি সময়ত মানুহৰ চৰ্দি ভাবো থাকে, গৰম গৰম ভাতৰ লগত অকল চাটনিৰে মানুহে এবাচন খাব পাৰিব। এই যে কিউব দেখিছে, এই কিউবতো কিন্তু আপোনালোকে চাটনি ষ্ট'ৰ কৰি থৈ দিব পাৰিব। যেতিয়া খাব মন যাব ফ্ৰিজৰ পৰা উলিয়াই নিমখ এড কৰি খালেই হ'ল। এতিয়া মই চাটনিখিনি বাউলত ট্ৰান্সফাৰ কৰি ল'ম। বাউলত ট্ৰান্সফাৰ কৰি লোৱাৰ পিছত আমি ষ্ট'ৰ কৰি থৈ দিম, যিহেতু ইমানখিনি নালাগে আমাক আজি। এয়া চাওক বন্ধু বান্ধৱীসকল, মোৰ আজি ৰেচিপিটো চাই আপোনালোকে কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব। আৰু নতুন ফ্ৰেণ্ডে যদি ভুমুকি মাৰিছে প্লিজ শ্বেয়াৰ কৰাৰ লগতে সাবস্ক্ৰাইব কৰিব। আপোনালোকৰ সহায় সহযোগিতা সদায় আগবঢ়াই ৰাখিব। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক আটাইলৈ থেংক ইউ জনালো।